যদি আপুনি প্ৰথমবাৰ মোৰ ভিডিঅ'টো চাইছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব মই আজি আপোনালোকক এটা ওয়াল ডেকৰ বনাই দেখুৱাম খুব কম সময়ৰ ভিতৰতে তাৰ বাবে মই লৈছো এটা কাৰ্টন লৈছো আৰু কাৰ্টনটো এনেকে অলপ এৰুৱাই লৈছো কিছু অংশ এতিয়া এইখিনি মই এডাল স্কেলডালৰ জোখত দীঘলকে আঁচ পাৰি লম আৰু সেই টুকুৰাকিটা কাটি লম এয়া মই সব কাটি ললো আপোনালোকে কাটি লব যিমানটো সাইজ কৰিব বিচাৰে মই এনেদৰে আঁচ পাইছিলো আৰু এনেদৰে কাটি লৈছিলো টুকুৰাখিনি এয়া কাটি লোৱা মোৰ টুকুৰা এতিয়া মই সেই কাটি লোৱা টুকুৰাখিনিত ষ্টেপল মাৰিম ডাঙৰ ষ্টেপল মাৰি এনেদৰে লক কৰি লম চাইডালকে মই এনেকে মাৰি লম এয়া দেখিছে মই এডাল মাৰিছো আৰু ঠিক আনফালে এডাল মাৰিম এনেদৰে মই মাৰি লম এয়া সব মোৰ হৈ গল এডাল মৰা এতিয়া মই ইয়াত যেটো আঙুৰ বনাম আৰু আঙুৰ বনাবৰ বাবে মই এনেকে বেয়া বহি পাত লৈছো আৰু মই সৰুকে বনাম বৰ বেছি ডাঙৰ নকৰো এয়া সব মই এনেকে কাগজখন হাতেৰে দেখুৱাৰ দৰে বল কৰি লৈছো এটা সাইড সমান কৰিবলৈ চাম এনেদৰে মই বাকিখিনিও ৰাউন্ড কৰি ললো এতিয়া মই এটুকুৰা ডাঠ কাগজ লৈছো অকমান মানে বহিখনৰ চামৰাটো লৈছো এতিয়া ইয়াতে মই আঠা লগাম আৰু আঠা লগাই মই যিখিনি বল বনালো সেই বলখিনি ইয়াত লগাই দিম এসক মই আঠা লগাই হৈ গল আৰু মই এতিয়া ইয়াতে বলখিনি লগাই যাম এয়া মোৰ বল লগোৱা হৈ গল এতিয়া মই এই বলখিনি মই বনোৱা কাগজৰ যিটো ফ্ৰেম বনাইছিলো তাত আঠা দি পেলাই লগাই দিম মোৰ বল বনোৱা হৈ গল এতিয়া তাৰ আঙুৰৰ কাৰণে লাগিব পাত আৰু মই এনেদৰে এখিলা পাত আকি লৈছো এখন বেয়া বহি কাগজত আৰু শেপটো কাটি লৈছো এতিয়া এই ডাঠ কাগজখনত মই ইয়াত আঠা দি লগাম আৰু পুনৰ ইয়াৰ শেপে কাটি ললো আৰু এনেদৰে মই পাত কিখিলা ইয়াত লগাই দিলো দেখিছে কেনেদৰে লগাই দিছো দুখিলা আৰু এতিয়া মই এডাল কোলা সূতা লৈছো আৰু সূতাডাল দি পেলাই আঙুৰৰ যিবিলাক থাকে এনেকে লতা নিচিনাকে থাকে এইবিলাক বনাই দিছো এইবিলাক আপোনালোকৰ ঘৰত যদি সূতা নাথাকে তেতিয়া আপোনালোকে চুটলিও বনাব পাৰিব মই আমাৰ ঘৰত চুটলি নেপালো মই হেডাৰ এনেকে সূতাৰে বনাই দিছো আৰু ঠাৰিডালো বনাই দিছো ওপৰত মই এটুকুৰা কাগজ দি আঙুৰৰ থুকটো লমাই দিম সৰু কাগজৰ এডাল চক মই এনেদৰে বনাইছো অলপ চেপেটা কৰি আৰু এতিয়া ইয়াৰে অকমান কাটি পেলাই ইয়াত লগাই দিম আঠা দি এয়া সব মোৰ আঙুৰ থকা কমপ্লিট হৈ গল এতিয়া মই ইয়াত ৰং কৰিম এই আসক মোৰ আঙুৰৰ থুকাত ৰং কৰা হৈ গল এতিয়া এখিনি শুকাবলৈ দিম আৰু এনেদৰে বেৰত আহি থব পৰা হৈ গল আপোনালোকে এনেদৰে ঘৰত বনাই চাব আৰু যদি ভাল পালে তেতিয়াহলে লাইক কৰিব কমেন্ট কৰিব আজিলৈ আহো তেনেহলে আনটা নতুন ভিডিঅ' সৈতে পুনৰ লগ পাম তেতিয়ালৈকে সকলো ভালে থাকক বাই বাই